20 important GK questions. Potom prosno, Muamuria Hokolor, Titio Bidru Kitia Husil, Utorhobo, 1786 or not. Comment Corizonabo, Potomaro, Dito Bidru Kitia Husil. Do you number prosno? Ahomor Hek Sorgode Kunasil, Ahomor Hek Sorgode Wasil, Purondor Hinko, Etia Comment Corizonabo, Hek Sadin Roja, Otat, Ahomor Hek Sadin Sorgode Kunasil. 3 নম্বৰ লাডাখ কেতিয়াৰ পৰা কেন্দ্ৰ শাসিত অঞ্চল হিচাপে গঠিত হয় ইয়াৰ উত্তৰ হ'ব 31 অক্টোবৰ 2019 চনৰ পৰা 4 নম্বৰ প্ৰথম বিত্তীয় আয়োগৰ অধ্যক্ষ কোন আছিল উত্তৰ হ'ব কেচি নিয়োগী কমেন্ট কৰি জনাব বৰ্তমান বিত্তীয় আয়োগৰ অধ্যক্ষ কোন 5 নম্বৰ ৰামনাথ কোবিন্দ ভাৰতৰ বৰ্তমান কিমানতম ৰাষ্ট্ৰপতি আৰু ইয়াৰ উত্তৰ হ'ব 14তম 6 নম্বৰ নৰেন্দ্ৰ মোদী বৰ্তমান ভাৰতৰ কিমানতম প্ৰধানমন্ত্ৰী উত্তৰ হ'ব 15তম 7 নম্বৰ হিমন্ত বিশ্ব শর্মা অসমৰ কিমানতম মুখ্যমন্ত্ৰী ইয়াৰ উত্তৰ হ'ব 15তম 8 নম্বৰ ৰাজ্যসভাৰ সদস্য হ'বলৈ ন্যূনতম কিমান বছৰ বয়স হ'ব লাগে উত্তৰ হ'ব 30 বছৰ কমেন্ট কৰি জনাব লোকসভাৰ সদস্য হ'বলৈ হলে কিমান বছৰ বয়স হ'ব লাগিব ন্যূনতম 9 নম্বৰ প্ৰশ্ন ৰাজ্যপাল হ'বলৈ হলে ন্যূনতম কিমান বছৰ বয়স হ'ব লাগে উত্তৰ হ'ব 35 বছৰ মুখ্যমন্ত্ৰী হ'বলৈ ন্যূনতম কিমান বছৰ বয়স হ'ব লাগে উত্তৰ হ'ব 25 বছৰ ঠিক তেনেকৈ লোকসভাৰ সদস্য হ'বলৈ হলেও 25 বছৰ বয়স হ'ব লাগিব ন্যূনতম 11 নম্বৰ অসমে কেইখন ৰাজ্যৰ লগত সীমা লাগে অসমৰ বাহিৰা ৰাজ্যৰ লগত সাতখন ৰাজ্যৰ লগত সীমা লাগে আৰু সেই ৰাজ্যকেইখন হ'ল অৰুণাচল প্ৰদেশ নাগালেণ্ড মণিপুৰ মিজোৰাম ত্ৰিপুৰা মেঘালয় আৰু পশ্চিমবংগ 12 নম্বৰ উত্তৰ পূব ভাৰতৰ কোনখন ৰাজ্যৰ লগত অসমৰ সীমা লগা নাই আৰু ইয়াৰ উত্তৰ হ'ব ছিকিম 13 নম্বৰ স্বদেশী আন্দোলন কিমান চনত আৰম্ভ হয় উত্তৰ হ'ব 7 আগষ্ট 1905 চনত কলিকতাৰ টাউন হলৰ পৰা স্বদেশী আন্দোলন আৰম্ভ হৈছিল 14 নম্বৰ জ্যোতিপ্ৰসাদৰ তৃতীয় ভুল ছবিখনৰ নাম কি উত্তৰ হ'ব মনোমতি আৰু এইখন প্ৰকাশ হৈছিল অৰ্থাৎ মুক্তি লাভ কৰিছিল 1941 চনত 15 নম্বৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ দ্বিতীয় ভুল ছবিখনৰ নাম কি উত্তৰ হ'ব ইন্দ্ৰমালতী এইখন মুক্তি লাভ কৰিছিল 1939 চনত এতিয়া কমেণ্ট কৰি জনাব জয়মতী কিমান চনত মুক্তি লাভ কৰিছিল যিখন নিৰ্মাণ কৰিছিল জ্যোতিপ্ৰসাদ আগৰৱালাই 16 নম্বৰ পলাচী যুদ্ধৰ সময়ত মোগল সম্ৰাট কোন আছিল উত্তৰ হ'ব চিৰাজউদ্দৌলা আৰু ব্ৰিটিছ গভৰ্ণৰ আছিল ৰবাৰ্ট ক্লাইভ এতিয়া কমেণ্ট কৰি জনাব এই পলাচী যুদ্ধ কিমান চনত হৈছিল 17 নম্বৰ বক্সাৰ যুদ্ধ কিমান চনত হৈছিল আৰু ইয়াৰ উত্তৰ হ'ব 1764 চনত 18 নম্বৰ কামাখ্যা মন্দিৰ কোন পাহাৰত অৱস্থিত আৰু ইয়াৰ উত্তৰ হ'ব নীলাচল পাহাৰত নৰকাসুৰে এই মন্দিৰখন নিৰ্মাণ কৰিছিল আৰু পিছত 1553 চনত মুছলমান সেনাপতি কালা পাহাৰে মন্দিৰখন ধ্বংস কৰিছিল কমেণ্ট কৰি জনাব এই কামাখ্যা মন্দিৰখন পুনৰ নিৰ্মাণ কোনে কৰিছিল 19 নম্বৰ অশ্বক্লান্ত মন্দিৰখন কোনে নিৰ্মাণ কৰিছিল উত্তৰ হ'ব স্বৰ্গদেউ শিৱসিংহই 1720 চনত 20 নম্বৰ হেম সৰস্বতী কাৰ ৰাজসভাৰ ৰাজকবি আছিল উত্তৰ হ'ব দুৰ্লভ নাৰায়ণৰ ৰাজকবি আছিল ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব